এভৰিৱান আশা কৰো আপোনালোক সকলোৱে ভালে আছে আজি মই এটা পাৰ্টি মেকআপ লুক দেখাম বুলি ভাবিছো যেহেতু বিয়াৰ সিজন হয় তো পাৰ্টি মেকআপটো সকলোৰে বাবে বহুত বেছি ইম্পৰ্টেন্ট হয় যেহেতু উইদাউট মেকআপ আজিকালি মানে বিয়া সবাহে যাবলৈ অলপমান নিজৰে বেয়া লাগে তো পাৰ্টি মেকআপ ইজিলি কেনে কৰিব সেইটো আজি দেখাব ওলাম আৰু মোৰ লগত আছে মোৰ বান্ধৱী নন্দিতা কলিতা তো ফাৰ্স্ট অফ অল যিকোনো মেকআপ কৰাৰ আগতে সিটিএম কৰি ল'ব লাগে ক্লিনজিং টোনিং এণ্ড ময়শ্চাৰাইজিং তো মই কেনেকৈ সিটিএম কৰোঁ আপোনালোকক দেখাই যাম আপোনালোকে চাই যাব তো ফাৰ্স্ট মই ফেচখন ধুনীয়াকৈ ৱাইপছেৰে যিখিনি তেওঁ প্ৰথমতে ঘৰতে লগাই অহা ময়শ্চাৰাইজাৰ বা ক্ৰীম আছে সেইখিনি ফাৰ্ষ্ট ৰিমুভ কৰি ল'ম কাৰণ ৰাস্তাৰে আহিলে ধূলি মাকতি বহুত লাগে তো এইটো ইম্পৰ্টেণ্ট ফেচটো সদায় ক্লিন কৰিব লাগে দেখিছেনে কিমান কলা কলা হৈছে তো এনেকৈ ৰিমুভ কৰি ল'ম তো নেক্সট মই লিপষ্টিকটো ৰিমুভ কৰি ল'ম ভালকৈ অলপ কৰি দিয়া নেক্সট মই ময়শ্চাৰাইজাৰ ইউজ কৰিছোঁ যিহেতু এখেতৰ স্কিনটো নৰ্মেল হয় ৱাটাৰ বেছ ময়শ্চাৰাইজাৰটো ইউজ কৰিছোঁ আৰু এই ময়শ্চাৰাইজাৰটো সকলো স্কিনতে ইউজ কৰিব পাৰি এনেকৈ ময়শ্চাৰাইজাৰটো ইউজ কৰি ল'ব কাৰণ সিটিএম কৰাটো বহুত বেছি ইম্পৰ্টেণ্ট হয় বিফৰ মেকআপ নহ'লে আমাৰ স্কিনখন বেয়া হৈ যোৱা বহুত বেছি চান্সেছ থাকে আৰু সদায় প্ৰডাক্টসমূহ ভাল প্ৰডাক্ট ইউজ কৰিব লাগে আৰু অলপ কষ্টলি ইউজ কৰিব লাগে যিকোনো প্ৰডাক্ট ইউজ কৰিলে স্কিনখন বহুতে বেছি হাৰ্মফুল কৰে তাৰ আগতে বঢ়িয়াকৈ ক্লিনজিং টোনিং আৰু ময়শ্চাৰাইজাৰ কৰি লোৱা হৈ গ'ল আমাৰ কিছুমান লোকে মেকআপটো সদায় ফেচৰ পৰা ষ্টাৰ্ট কৰে কিছুমানে আইচৰ পৰা ষ্টাৰ্ট কৰে মই কিন্তু সদায় আইচৰ পৰা ষ্টাৰ্ট কৰোঁ ফাৰ্ষ্ট মই আইব্ৰ' ড্ৰ কৰিম তাৰপিছত মই আই মেকআপ কৰিম এণ্ড দেন মই গোটেই হোল মেকআপৰ প্ৰচেছটো কৰিম এতিয়া ফাৰ্ষ্ট মই আইব্ৰ'টো আঁকিম PSCৰ আইব্ৰ' প্লেট ইউজ কৰিছোঁ এইখন বহুত বেছি ভাল হয় আপোনালোকেও ইউজ কৰি চাব পাৰে এবাৰ এতিয়া মই ইউজ কৰিম PSCৰ স্পটলাইট কনচিলাৰ মই আই মেকআপটো কৰাৰ আগতে এই কনচিলাৰটো ইউজ কৰি ল'ম আইছত নাও মই ইউজ কৰিম আইশ্বেডো পেলেট এইখন PSCৰ টেক অভাৰৰ হয় আৰু এই আইশ্বেডো পেলেটখন বহুতেই বেছি ভাল হয় আপোনালোকে ৰিজাল্টটো গমে পাব মই কৰি চাম এবাৰ এতিয়া মই লাইট এটা ব্ৰাউন শ্বেড ল'ম লৈ কিনে তেখেতৰ ফাৰ্ষ্ট আঁকি ল'ম তো এই পেলেটখন চাব পাৰে কিমান ধুনীয়া কালাৰ্ছ চাওক বহুত বেছি কালাৰ্ছ আছে বিভিন্ন ধৰণৰ আৰু বেলেগ পেলেটৰ প্ৰয়োজনে নাই এইখন থাকিলে তো বহুত বেছি ভাল কালাৰ হয় তো ফাৰ্ষ্ট মই ব্ৰাউনেৰে ষ্টাৰ্ট কৰিম আৰু যিকোনো কালাৰ কৰাৰ আগতে মেক্সিমাম ব্ৰাউনটোৱে ইউজ কৰা হয় তো লাইটলি ব্ৰাউনটো ধুনীয়াকৈ ৰাউণ্ড ৰাউণ্ডকৈ লগাই ল'ম ব্ৰাউনটো ইউজ কৰিলোঁ তাৰপিছত তো মই এতিয়া যিটো লাইন আছে সেই লাইনটো ৰিমুভ কৰিবলৈ লাইট ব্ৰাউন ইউজ কৰিম লাইট ব্ৰাউন কালাৰটো শ্ল'লি লৈ ৰাউণ্ড ৰাউণ্ডকৈ গোটেই ব্ৰাউনৰ ওপৰত নাও মই ব্লেক ইউজ কৰিম অকণমান চাইডত অকণমান both sides
এতিয়া মই both side black দিলো আই বলটো যেটো আছে আমাৰ লাইট শিমাৰ ইউজ কৰিছো বেছি নহয় একদম অকমান যেটো পাৰ্টি মেকআপ হয় তো মই এতিয়াও পাৰ্টি মেকআপত লাইট কালাৰ ইউজ কৰি আকৌ মই টাচ আপ দিছো তো নাও মই PSC ৰ আইলাইনাৰ ইউজ কৰিছো কাটা লাইট কৰি লাইন ড্ৰ কৰি Now মই mascara use কৰিম মই পেকৰে use কৰিম এতিয়া আইলেছটো তো আইলেছটো সদায় আইছৰ জুখত কাট কৰি লৈ লগাব লাগে মই পেকৰ আইলেছ ইউজ কৰিম যিখিনি এক্সেস প্ৰডাক্ট লাগিলে মই একেৰে ৰিমুভ কৰি লম তো মই আই মেকআপটো সদায় প্ৰিফাৰ কৰোঁ যে আগতে কৰিব লাগে এতিয়া মই আই মেকআপ হৈ গ'ল ক্লিন কৰি ললো নাও মই ফেচৱাছখিনি কৰি লম মই ইউজ কৰিম পেকৰ অইল প্ৰাইমাৰ এইটো আপোনাৰ ড্ৰাই স্কিনৰ কাৰণে হয় নৰমালি কিন্তু ঠাণ্ডা দিনত যেহেতু ম্যাক্সিমাম মানুহৰ স্কিনখন ড্ৰাই হৈ যায় তেতিয়া হলে মই প্ৰিফাৰ কৰো অইল প্ৰাইমাৰটো তেওঁলোকে ইউজ কৰিব পাৰে পেকৰ বহুতে বেছি ভাল হয় আপোনালোকে ৰিজাল্টটো দেখাই পাব মই মেকআপটো কৰি হোৱাৰ পিছত বেছি দিব নালাগে জাস্ট 1 to 2 ড্ৰপ দিলে হল অকমান দিলো তো নাও ফিংগাৰেৰে হোল ফেসত লগাই লম স্কিনত এবজৰ্ব হ'বৰ কাৰণে মই ভালকৈ প্ৰাইমাৰটো মাসাজৰ নিচিনাকে হোল ফেসত লগাই লম কালাৰ কাৰেক্টৰ ইউজ কৰিম এইটো পেন ষ্টিক হয় ক্ৰাইলনৰ শেড ইয়েলো হয় শাইনি তো মই এইটো আন্ডাৰ আই ডাৰ্ক সাৰ্কেলটো অকমান ৰিমুভ কৰিবৰ কাৰণে থাকি দিবৰ কাৰণে ইউজ কৰিম য'ত ব্লেক স্পট আছে কাৰেক্ট কৰি দিম ফাউন্ডেশন ইউজ কৰিম কিন্তু আজি মই পেকৰ এই কনসিলাৰটো ইউজ কৰিম সাহাৰা হয় তো এইটো মই গোটেই ফেসতে ইউজ কৰি চাম যেহেতু এইটো কনসিলাৰটো ফাউন্ডেশন হিচাপেও ইউজ কৰিব পাৰি বহুত বেছি ভাল ৰিজাল্ট আহে ইয়াৰ ডট ডট কৈ দি লৈছো মই নাও ব্লেন্ডিং কৰিম এটো মই পেকৰ স্পঞ্জ ইউজ কৰিছো
পেকৰ লুজ পাউডাৰটো মই আণ্ডাৰ আইত দি ল'ম অকণমান এইটো পেকৰ কম্পেক্ট পাউডাৰ হয় হোল ফেচত মই এইটো ইউজ কৰিম বিফৰ কণ্টৰিং মেকআপ আৰ্টিষ্টবোৰৰ সকলোৰে ষ্টেপবোৰ একে নহয় কিছুমানে ব্ৰঞ্জাৰ প্ৰথমতে ইউজ কৰে কিছুমানে ব্লাষ্টাৰ ইউজ কৰে সকলোৱে নিজৰ নিজৰ টেকনিক থাকে আৰু নিজৰ নিজৰ সুবিধা মতে কৰে তো আপোনালোকে যেনেকৈ ভাল পায় তেনেকৈ কৰিব পাৰে কিন্তু ৰিজাল্টটো এণ্ডত একেই ওলায়গৈ নোজ কণ্টৰিং ফিংগাৰেও কৰিব পাৰে মই ব্ৰাছেৰে ইউজ কৰিছোঁ এতিয়া মই ছাইডত কৰি ল'ম ছাইড কণ্টৰিং কৰিবৰ কাৰণে যিডাল বোন থাকে সেই বোনটো মই ব্লাছাৰ ইউজ কৰিম এতিয়া মই লিপষ্টিকটো ড্ৰ কৰি ল'ম লিপছৰ শ্বেপটো বনাই ল'ম Now মই পেকৰে মেকআপ ফিক্সাৰ ইউজ কৰিম মই আণ্ডাৰ আইটো অকণমান আগতে কৰিব লাগিছিলে গোটেই ফেচখন কৰি ল'লোঁ এতিয়া মই আণ্ডাৰ আইটো হোৱাইট লাইনাৰ দিম আইলিডত corner and I will do now eye makeup done এতিয়া মই হেয়াৰটো অকমান স্ট্ৰেইট কৰি লম আৰু ড্ৰেছটো পিন্ধি আপোনালোকক দেখাম So here is the final makeup look. Beautiful, gorgeous, Nandita. কেনেকুৱা পালে সকলোৱে মোক এই মেকআপটো জনাব আৰু don't forget to like, share and subscribe my channel. Thank you so very much.